Hello everyone, আপোনালোকৰ সকলোৰে ভাল বুলি আশা ৰাখিছো আৰু মোৰ আজি অন্য এটা ব্লগলৈ আপোনালোকক বহুত বহুত স্বাগতম জনাইছো। আজি বহুত দিন হ'ল মই একো ব্লগ বনাবই পৰা নাই, কাৰণ ইমানে গৰম পৰিছে ব্লগ বনাবলৈ মন নাযায় গৰমতে। আজি ভাবিছো ব্লগটো আৰম্ভ কৰোঁ, সেয়েহে আৰু মই এই বজাৰৰ পৰা লৈ আহিছিলোঁ ৰঙালাও এটা ডাঙৰ দীঘলীয়া চাইজৰ, দেখি পিনি লাগিলে খাবলৈ ভাল হ'ব বুলি আজি তাকে বনাইছোঁ। ৰঙালাও, আলু, মটৰ আৰু চয়াবিন দি পিনি। আচলতে আমাৰ তাত খেতিপথাৰলৈ এনেকৈ পথাৰ খেতি কৰা দিনত খেতিত কাম কৰা মানুহ হ'লে এনেধৰণে এখন চব্জি বনায় আৰু দিয়া হয় পথাৰলৈ, খাই বহুত টেষ্টি লাগে। মই আগতে মানে ভাত আৰু এই চব্জিখন হ'লে আৰু একোৱে নালাগে। আজি তাকে বনাইছোঁ খাবলৈ। আৰু এয়া মই লৈছোঁ মাছৰ কণী। মাছৰ কণীখিনি মই বইল কৰি লৈছোঁ প্ৰথমতে। আজি মই সেই মাছৰ কণীৰে ৰেচিপি দেখুৱাম আপোনালোকক। মাছৰ কণীখিনি মই বইল কৰি লৈছোঁ প্ৰথমতে, আৰু বইল হোৱাৰ পিছত এয়া পিঁয়াজ আৰু শুকান জলকীয়া কাটি লৈছোঁ, আৰু এটা বিলাহী মই দাইল বনাইছিলোঁ তাতে দালিতে দি দিছিলোঁ বিলাহীটো গোটাকৈ, আৰু সেইটো মই বেলেগকৈ ৰাখি লৈছোঁ। আৰু এয়া এখন কেৰাহীত মই অলপ তেল দি লৈছোঁ, তেলখিনি ইতিমধ্যে গৰম হ'ল, আৰু ইয়াত মই দি দিছোঁ পিঁয়াজ আৰু জলকীয়া। একেবাৰে সাধাৰণ হয় এই ৰেচিপিটো, একো নাই তেনেকুৱা, কিন্তু তেওঁ বহুতে মানে জানিব বিচাৰে মাছৰ কণী কেনেদৰে বনোৱা হয়, আৰু বইল নকৰাকৈও কিছুমানে বনায়, কিন্তু বইল কৰি বনালে বেছি ভাল হয়। আৰু মানে কি, মাছৰ কণী ভুৰ্জিটো ভালকৈ সিজি যায়, নহ'লে বইল কৰি নল'লে আচলতে গোটা গোটা হৈ থাকে, ভাল নালাগে ইমান। আৰু এয়া এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি মোৰ ভালদৰে ভাজ খাই গ'ল, আৰু ইয়াতে মই সেই বইল কৰা বিলাহীটো দি দিছোঁ। আপুনি কেঁচাকৈও কাটি আপোনালোকে ইয়াত দিব পাৰে, একো নাই, কিন্তু মই বিলাহীটো বইল কৰি লৈছিলোঁ। আৰু এতিয়া এইখিনি মই ভালদৰে ভাজি লৈছোঁ। আৰু এই মাছৰ কণী এই ৰেচিপিটোত তেনেকুৱা একো মছলা বা কিবা বেলেগ আদা নহৰু পেষ্ট একো দিয়াৰ কোনো প্ৰয়োজন নাই, এনেদৰে চিম্পলকৈ বনালে খাবলৈ ভাল হয়। আৰু এয়া মোৰ পিঁয়াজ ভাজি হৈ গ'ল, আৰু ইয়াত মই মাছৰ কণীখিনি এতিয়া দি দিছোঁ। এইখিনি মই এতিয়া খুব ভালদৰে লৰাম, আৰু যিখিনি গোটা গোটা হৈ আছে সেইখিনি মই ভালদৰে ভাঙি দিম, আৰু ভাঙি একেবাৰে ভুৰ্জি কৰি পেলাম। এইটো মাছৰ কণীৰ ভুৰ্জি বুলিও ক'ব পাৰি। আৰু ইয়াত মই হালধি নিমখ দিছোঁ, বচ ইমানেই দিছোঁ। আৰু এইখিনি এতিয়া মই 10-15 মিনিট ভালদৰে ভাজি ল'ম, আৰু যিমান পাৰে এই গোটা গোটাখিনিয়ে ভাঙিবলৈ চেষ্টা কৰিব যাতে গোটা হৈ নাথাকে, গোটেইখিনি ফুৰফুৰীয়া হৈ যায়। এতিয়া মই সোৱাদ অনুসৰি ইয়াত নিমখ দি দিছোঁ, বচ ইমানে। ইয়াত বেলেগ তেনেকুৱা একো দিয়া নাই, এনেকুৱা পদ্ধতিটো আপোনালোকে বনাব পাৰে। আৰু বেলেগ বেলেগ পদ্ধতিটো মাছৰ কণী বনাই মাছৰ কণীৰ পকৰিও খাব পাৰি, আকৌ কিছুমানে আলু দিও ইয়াত বনাব পাৰে। মই আলু চালু একো দিয়া নাই, বচ চিম্পল এনেদৰে বনাইছোঁ, আৰু খাবলৈ বহুত টেষ্টিও হয়। আৰু অকণমান সময় কাৰণে মই ঢাকি দিম, আৰু এয়া মই 5 মিনিটমান ঢাকি থৈছিলোঁ, এতিয়া এইখিনি হৈ গ'ল। আৰু এয়া চাওক, ধুনীয়াকৈ গোটেইখিনি মই ভাঙিবলৈ চেষ্টা কৰিছোঁ যিমান পাৰোঁ গোটা গোটা হৈ থকাখিনি। আৰু এইখিনি ইতিমধ্যে হৈ গৈছে, সিজি গৈছে ধুনীয়াকৈ, কাৰণ বইল কৰোঁতেই কণীখিনি আধা সিজিয়ে গৈছিলে। এতিয়া মই কেৰাহীত বচ তেল দিছোঁ, পিঁয়াজ দিছোঁ, বিলাহী দিছোঁ, আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ, বচ। আৰু তাত বাহিৰে ইয়াত মই একো দিয়া নাই, আৰু ধুনীয়াকৈ এইখিনি হৈ গৈছে, আৰু খাবলৈ বহুত টেষ্টি হয়। মাছৰ কণী মোৰ এনেও প্ৰিয় হয়, আৰু
এনেদৰে আপোনালোকো খাই চাব পাৰে বনাই ভাল লাগিব আপোনালোকৰ আৰু যেটো মই ৰঙলাও আলু আৰু সয়াবিন দি বনাইছো হেটো ৰেচিপিও তেনেকুৱা একো তাত বেলেগ একো আদা নহৰু কিবা একো দিয়া নাই তাত পিয়াজি অলপ দিছো আৰু মটৰ তিয়াই থৈছিলো মটৰ দিছো সয়াবিন দিছো তেনেদৰে মই সবজিখন বনাইছো ৰঙলাও আলু আৰু তাত অলপ গৰম মছলা দি দিছো খাবলৈ বহুত টেষ্টি হৈছিলে আৰু এয়া মাছৰ কণীৰ ভুৰ্জি ৰেডি হৈ গ'ল আপোনালোকেও এনেদৰে ট্ৰাই কৰি চাব পাৰে খাবলৈ বহুত টেষ্টি হয় আৰু লগতে এয়া মোৰ বনাইছিলোঁ ৰঙালাও আলু সয়াবিন আৰু মটৰৰ যিখন চব্জি এনেদৰে আপোনালোকে ট্ৰাই কৰিব পাৰিব